তেজপুৰ চেনেলৰ পৰা কৈছোঁ। মই বৰ্তমান উপস্থিত আছোঁ ৰঙাপাৰা নামৰগাঁও অঞ্চলত। মই বৰ্তমান গৈছিলোঁ টাউনলৈ, তাতে দেখা পালোঁ ৰঙাপাৰা মাজমজিয়াত কেব আন্দোলন চলিছে। আহক তাৰ দৃশ্য দেখাব খুজিছোঁ। আৰু আপোনাৰ ভালে আছে? বহুত খেয়া বনাইছে। ঠিক আছে, আহক চাওঁ। আহক, মই বৰ্তমান উপস্থিত আছোঁ ৰঙাপাৰাৰ মেইন টাউনত। যি কেব আন্দোলন চলি আছে আমাৰ তাৰপৰা